বিটিআরৰ জনপ্ৰিয় ইএম ডাওবৈসা বৰু 32 নং ভেৰগাঁও সমষ্টিৰ ৰাইজৰ বিপুল দাবীত নিজৰ গাঠিৰ ধন ভাঙি ওলাই আহিল পথ মেৰামতিৰ বাবে চৰকাৰৰ নীতি নিয়ম অনুসৰি সকলো যাৱতীয় অনুজ্ঞাপত্ৰ গ্ৰহণ কৰি প্ৰায় 100খন ট্ৰেক্টৰ 4খন জেচিবি লৈ কিটিবাৰী বালিপৰিত উপস্থিত হ'ল ইএম গৰাকীয়ে কয় যে ভেৰগাঁও সমষ্টিৰ অন্তৰ্গত 14টা ভিচিডিচি আছে যদিও বিগত হাগ্ৰামাৰ বিপিএফ চৰকাৰে বাটপথ নিৰ্মাণৰ ক্ষেত্ৰত ভেৰগাঁও সমষ্টিত দলটোৱে একো কামেই নকৰিলে যাৰ বাবে আজি এই অঞ্চলৰ ৰাইজে দুৰ্ভোগ ভুগিব লগা হৈছে গতিকে বৰ্তমান চৰকাৰৰ আঁচনিৰ প্ৰতি কেৱল গুৰুত্ব আৰোপ নকৰি নিজৰ গাঁঠিৰ ধন ভাঙি হলেও ৰাইজৰ বাটপথৰ সমস্যা সমাধানৰ বাবে বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিম যাতে মোৰ সমষ্টিৰ কোনো অঞ্চলৰ বাটপথ জৰাজীৰ্ণ অৱস্থাত নাথাকে বুলি ই এম গৰাকীয়ে উল্লেখ কৰে আজিলৈকে চৰকাৰী আঁচনি আমি বুজি পোৱা নাই যাৰ কাৰণে গাঁৱৰ ৰাইজ যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বিশেষকৈ ৰাস্তাৰ সমস্যাৰ কাৰণে ৰাইজে বহুত দুখত ভুগি আছে আৰু বহুত ৰাইজে মোক অনুৰোধ কৰিছিলে যে এইখিনি ৰাস্তাখিনি অকণমান ব্যৱস্থা কৰি দিব লাগে তাৰ কাৰণে যোৱা বছৰ মই নিজাববীয়াকৈ আমাৰ চি ডি চিৰ অন্তৰ্গত বিভিন্ন ৰাস্তাত চেন গ্ৰেভেলিং কৰা হৈছিলে আৰু সেই হিচাপে আজিও আমি 14টা ভি চি ডি চিত যিমানখিনি একেবাৰে অচল অৱস্থাত আছে যিবিলাক ৰাস্তা সেই ৰাস্তাবিলাকত আমি অকণমান হ'লেও যাতে চেন গ্ৰেভেলিং কৰি পেলাই ৰাইজৰ সুবিধা হয় তাৰ কাৰণে লক্ষ্য ৰাখি পেলাই সেই কাৰ্যসূচী কৰা হৈছে 70-80খনমান গাঁও আজিৰ আমি এই কাৰ্যসূচীৰ দ্বাৰা টাৰ্গেট লৈছোঁ ইমান দীঘল দীঘল ৰাস্তা নহয় মানে গাঁৱৰ পৰা মেইন ৰাস্তালৈকে ওলাই অহা ৰাস্তা বা কিছুমান ৰেলিং ৰোডবিলাক আমি লৈছোঁ যিবিলাকে একেবাৰে ঠিক তেনেকুৱা 80খনমান গাঁও আজি কভাৰেজ কৰিব পাৰিম বুলি আমি আশা কৰি 40খন ট্ৰেক্টৰ ইতিমধ্যে আমি হায়াৰ কৰা হৈছে 2খন জে চি পি আৰু আমাৰ 2খন ডাম্পাৰ সেই ডাম্পাৰেদিও আমি কিছু ঠাইত কষ্ট কৰি পেলাই এইটো আৰু পুনৰ অন্য দিনত আমি ট্ৰেক্টৰেদি মিলাই দিয়াৰ কাৰণে এইটো সিদ্ধান্ত লোৱা হৈছে আৰু সেই হিচাপে আজি ৰাতিপুৱাৰ পৰা এই কাৰ্যসূচীটো আৰম্ভ কৰিছোঁ আমাৰ ধনশ্ৰী ডিভিজনৰ ডি এফ অ' অৰ্থাৎ আমাৰ ওদালগুৰি যিটো মেক্সিমাম ধনশ্ৰী ডিভিজনতে পৰে তেখেতক যোৱাকালি মই চিঠি দিছোঁ যে ননাই গীতিবাৰী নদীৰ পৰা চেন গ্ৰেভেলিং পিক আপ কৰা হ'ব বা উঠোৱা হ'ব বুলি আৰু তেখেতে অনুমতি দিছে আৰু আমাৰ সন্মানীয় ফৰেষ্ট ই এম ৰঞ্জিত বসুমতাৰী ডাঙৰীয়া তেখেতকো মই চিঠি দিছোঁ যে আজি দিনযোৰা কাৰ্যসূচীৰে আমি ননাই আৰু আমাৰ গীতিবাৰী নদীৰ পৰা খিলবালিটো উঠোৱা হ'ব বুলি তেখেতেও একে মানে এলৰ্ট দিছে এইটো দিব লাগিব কাৰণ এইটো ৰাইজৰ কাৰণে সেইটো কোনো ব্যক্তিগত স্বাৰ্থৰ কাৰণে ব্যৱসায় কৰিবৰ কাৰণে আমি সেইটো খিলবালিটো উঠোৱা নাই আমি আমাৰ অঞ্চলৰ ৰাইজ এতিয়াতো ক'ব গ'লে বহুত দুখ লগা কাৰণ আমাৰ অঞ্চলৰ পৰা নামনি অসমত অৰ্থাৎ আমাৰ অঞ্চলৰ পৰা যি চাউথ এৰিয়া আছে বা দক্ষিণ এৰিয়া আছে চবখিনি আমাৰ এই অঞ্চলৰ পৰা মেক্সিমাম খিলবালি পাথৰটো যায় কিন্তু আমাৰ এই উত্তৰ অঞ্চলত এই নদীৰ লগত সংলগ্ন হোৱা যিখিনি গাঁও আছে এই গাঁওবিলাকত ই খিলবালি দি ৰাস্তা আমি বনাব পাৰোঁ সেইটো দুখ লগা কথা সেইটোকে আমাৰ অধিকাৰ আছে আমাৰ ৰাইটছ আছে আমাৰ অঞ্চলৰ নদী সেইটো আমাৰ অঞ্চলৰ নদী আমাৰ অঞ্চলৰ সম্পত্তি এইটো আমি ব্যৱহাৰ কৰাটো আমাৰ সম্পূৰ্ণ ৰাইট আছে কিন্তু আমি সেইটো লিগেল প্ৰচেছত গৈছোঁ ডি এফ আজিৰ তাৰিখত হাগ্ৰামা মহিলাৰীৰ দল ছ'চিয়েল মিডিয়াত জীয়াই আছে তেওঁলোকৰ প্ৰেক্টিকেল গ্ৰাউণ্ডত জিৰ' তেওঁলোকৰ আই টি চেলত যিবিলাকে অশ্লীল ভাষা লিখিব লাগে এই ভাষাবিলাক লিখাটো আমি পৰিলক্ষিত হৈছে তাৰ পৰা আমাৰ ভৱিষ্যত প্ৰজন্ম কোনো নতুন কথা শিকিব নোৱাৰে একদম বেয়া কথাহে শিকিব পাব গতিকে তেওঁলোকৰ দল আজিৰ তাৰিখত ছ'চিয়েল মিডিয়াত জীয়াই আছে আৰু আমি দেখিছোঁ যদি 17 বছৰৰ হাগ্ৰামাই যদি ৰাস্তাৰ কাম কৰিলেহেঁতেন স্কুলৰবিলাকৰ কাম কৰিলেহেঁতেন বিভিন্ন কামবিলাক কৰিলেহেঁতেন তো আজিৰ তাৰিখত আমি কৰিবলগীয়া একোৱেই নাথাকিল গতিকে তেওঁলোকে যিখিনি কাম কৰিছে অকল ব্যক্তি স্বাৰ্থত যিবিলাক এৰিয়াত নিজৰ মানুহ আছে এইবিলাক এৰিয়াত অকণমান কাম হৈছে বাকী এৰিয়া এনে পেলাই থৈছে গতিকে আমাৰ ৰাইজক তেওঁলোকে জাষ্ট মেল মিটিঙত মাতিছে মেল মিটিঙত ক'ৰবাত গৈছে
লেকচার দিছে সেইখিনিতে সম্পূর্ণ, কিন্তু প্র্যাক্টিক্যাল গ্রাউন্ডত আজি কাম করাতে দেখা নাই। আজি আমার বড়োলেন অঞ্চলত UPPL BJP আর GSP মৃত্যুজোঁটৰ বা মৃত্যুজোঁটৰ যে এলায়েন্স গভর্নমেন্ট চলি আছে, আমার এই এলায়েন্স গভর্নমেন্টৰ দ্বারা আমার বড়োলেন অঞ্চলৰ সকলো জাতির জনগোষ্ঠীর উন্নয়নের মুখটো দেখিছে। আজি সকলো বিভাগত আমি মিশন মোডত কাম করেছি, পিক মিশনে হোক, বড়োলেন সেরিকালচার মিশনে হোক, হ্যান্ডলুম মিশনে হোক, আমার এডুকেশন সেক্টরটা আমি উন্নয়ন করব কারণে আমার সুপার 50 বড়োফা লাইভলিহুড মিশন, যি দ্বারা সুপার 50 আমি 50 জন UPSC, 50 জন SCS, 50 জন মেডিকেল, 50 জন ইঞ্জিনিয়ারিং, ঠিক তেনেকুৱা 50 জন আমি আমার গভর্নমেন্টের প্রায় 11 মাহ ফ্রি অফ কোস্ট, এক পয়সাও দিব নালাগে স্টুডেন্টবিলাকে, যাবে একেবারে গরিব বা ট্যালেন্টেড তেওঁলোকক আমি কোচিং দিয়া হয়েছে। আর ইয়র রিজাল্ট যি মিশনবিলাক আমি লৈছো সেই রিজাল্ট আজি নাপায়, আমি 2-3 বছরের মূরত আমি সেই রিজাল্ট পাই যাব। আমি আশা করছি আমার 3-4 বছর মান পিছতে আমার বড়োলেন অঞ্চলের পরাও। ওদালগুৰিৰ পৰা প্ৰেম ৰাজপৰৰ ৰিপৰ্ট, খবৰ লাইভ।